মরমর ছাত্র ছাত্রী অল নমস্কার মাই ডিয়ার স্টুডেন্টস অফ ক্লাস ফাইভ ওয়েলকাম টু মাই ক্লাস টুডে আই এম গোয়িং টু ই্টার্ট লেশন এইট হ্যালো কম্পিউটার লেটা ফোকাশ অন দিস লাইন লুক এট দ্য পিকচার্স তার মানে চাব গেছে ৰিড দ্য ৱৰ্ডছ আৰু ৱৰ্ডবিলাক আমি পঢ়িব লাগে দিছ ইজ মনিটৰ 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 মনিটৰত কি হয় মনিটৰটো দেখিবলৈ কেনেকুৱা লাগিছে বাৰু টিভি স্ক্ৰীণৰ নিচিনা নহয় জানো তাৰমানে টিভি স্ক্ৰী মনিটৰতে মানে কি হয় কম্পিউটাৰত কাম কাজবিলাক ইয়াত দেখিব পোৱা যায় হয়নে অসমৰ ছাত্ৰ ছাত্ৰীসকল চোৱাচোন এইটো কি ইউ পি এছ ইউ পি এছ মানে ইউ পি এছ কি কৰে ইয়াত কি কৰে কাৰেণ্টটো অকণমান জমা থাকে তাৰমানে যদি কাৰেণ্ট গুচি যায় তেতিয়া আমি দহ পোন্ধৰ মিনিটমান আমি কম্পিউটাৰটো চলাব পাৰি হয় নাই ইউ পি এছৰ সহায়ত ইউ পি এছ ইউ পি এছ ষ্টেণ্ড ফ'ৰ এইটো ফুল ফৰ্মটো হ'ব আন আন ইণ্টাৰেপটল পাৱাৰ চাপ্লাই আন ইণ্টাৰেপ্টেবল পাৱাৰ চাপ্লাই এইটো কম্পিউটাৰৰ এটা বিশেষ পাৰ্ট হয় বিশেষ এটা অংশ হয় কীবৰ্ড কীবৰ্ড কী বোৰ্ডত কি থাকি আহাচোন আমি কীবৰ্ডৰ বিষয়ে অকণমান জানি লওঁ মাইডিয়াৰ ষ্টুডেণ্টছ তোমালোকে কীবৰ্ডটো দেখিছানে এইটো হ'ল কম্পিউটাৰ এটা কী বোৰ্ড কীবৰ্ডখন হ'ল কম্পিউটাৰৰ ইনপুট ডিভাইজৰ এটা উদাহৰণ এই কীবৰ্ডখন কিছুমান কিয়ৰ সমষ্টি কি মানে চাবি এই চাবি বা কিসমূহৰ ওপৰত আমি হেঁচা প্ৰয়োগ কৰি কম্পিউটাৰটোক তথ্যৰ যোগান ধৰোঁ কীবৰ্ডখনত থকা আটাইবোৰ কিয়ক আমি সম্মুখ তিনিটা ভাগত বিভক্ত কৰিব করবো এটা হল এলফাবেটিক এইবিল যে অলফাবেটিক এইবিল ইয়াত আছে কিউ ডব্লিউ ই ইআর এইগুলো অ্যালফাবেটিক আর এটা হল নিউমেরিক নিউমারিক দেখিস না কিটা এইবিল নিউমেরিক আর এটা হল স্পেশাল পার্পর কারণে দুটা দুটা ভাগত কি থাকে এটা হল চিম্বুলিক কেস চিম্বুলিক কেসবিল দেখিস না তোমালকে কিছু চিম্বুল দেখা সিম্বল এনেকে চিম্বুল আন এটা হ'ল স্পেচিয়েল ফাংচন কিজ বুলি কয় যেনেকৈ কেপছলক ছুইফ এইবিলাক বুজি পাইছানে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আহাচোন এইটো চাওঁ এই চবটো দেখিছা নাই মাউছ এইটো কি বুলি কয় মাউছ আহাচোন ইয়াৰ বিষয়ে আমি অলপ জানি লওঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে মাউছটো চোৱাচোন এই মাউছটো মাউছ হ'ল ইনপুট ডিভাইচৰ এটা উদাহৰণ ইয়াক আচলতে পইণ্টিং ডিভাইচ বুলি কোৱা হয় কি কয় মাউছৰ কাম কি মাউছে আমাৰ পৰা তথ্য বা নিৰ্দেশসমূহ পোৱাৰ পাছত কম্পিউটাৰক সেই নিৰ্দেশসমূহ পইণ্ট আউট কৰি বুজাই দিয়ে মাউচ হ'ল এটা অপৰিহাৰ্য অংগ কম্পিউটাৰৰ কাৰণে ইয়াৰ অবিহনে আজিৰ যুগত ডাটা এণ্ট্ৰি কৰিব নোৱাৰি মাউচটোত মোৰ দুটা বা তিনিটা বুটাম থাকে এই দেখিছেনে এটা এইপিনে আছে এইপিনে এটা আছে মাজত এটা হুইল আছে দেখিছে চকাৰ নিচিনা এইটো হুইল বুলি কয় সোঁ বা বাওঁফলৰ বুটামটো টিপা কাৰ্যকে আমি কি বুলি কওঁ আমি কওঁ যে ক্লিক কৰা ক্লিক কৰে আৰু উক্ত বুটামেইটা টিপি ধৰি মাউছটো লৰচৰ কৰা কামটোক আমি কি বুলি কওঁ ড্ৰেগ ড্ৰেগ বুলি কয় মনিটৰ স্ক্ৰীণখনত ওলাই থকা কাৰ চিনডালক আমি কি বুলি কওঁ পইণ্টাৰ বুলি কওঁ মাই ডিয়াৰ ষ্টুডেণ্টছ তোমালোকে এই ছবিটো চোৱাচোন ভালদৰে এইটোক কি বুলি কোৱা হয় প্ৰিণ্টাৰ নাম কি প্ৰিণ্টাৰ ইয়াত আমি কম্পিউটাৰত কিবা ডকুমেণ্ট ইয়াত আমি কি কৰিব পাৰোঁ প্ৰিণ্ট কৰিব পাৰোঁ হয় নাই অসমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া এইটো চোৱাচোন চি পি ইউ চি পি ইউ ইয়াৰ সম্পূৰ্ণ হ'ল চেণ্ট্ৰেল প্ৰচেছিং ইউনিট চি পি ইউ মানে চেণ্ট্ৰেল প্ৰচেছিং ইউনিট চি পি ইউ ই কম্পিউটাৰ এটা মুখ্য অংশ ই মুখ্যতঃ তিনিটা ভাগ ভাগত বিভক্ত কৰিব পাৰি এটা হ'ল মেমৰি কণ্ট্ৰল ইউনিট আৰু এৰিথমেটিক এণ্ড লজিক ইউনিট মেমৰি চিপি ৰ এটা মুখ্য অংশ এয়া কি বুলি কোৱা হয় কম্পিউটাৰৰ মগজু বুলি কোৱা হয় ব্ৰেইন বুলিও কোৱা হয় আমি কম্পিউটাৰক যোগান ধৰা তথ্যসমূহ এই অংশতেই জমা হৈ ৰয় মানুহৰ মগজুৰ তুলনাত কম্পিউটাৰৰ মগজুটো অতি বেছি শক্তিশালী ই মানুহৰ তুলনাত অধিক তথ্য পাতি বহুদিনলৈকে নিৰাপদে সংগ্ৰহ কৰি ৰাখিব পাৰে কম্পিউটাৰে মগজু জমা কৰা তথ্যসমূহ হিচাপক আমি একক ইউনিটটো বাইট বা কিলোবাইটত প্ৰকাশ কৰা হয় অসমৰ ছাত্ৰ ছাত্ৰীসকল আহিটো পঢ়োঁ লিচেন টু হোৱাট ডে চে তাৰমানে কি কৈছে আমি শুনিব লাগে আই লুক লাইক এ টাইপ ৰাইটাৰ মোক দেখিবলৈ কেনেকৈ লাগে টাইপৰাইটাৰ নিচিনা হয় নে নাই আই হেভ এ চেট অফ কিছ তাৰ কি আছে কিছুমান কি আছে কি বা চাবি আছে আই এম কল দ্য কীবৰ্ড ইয়াৰ নাম হ'ল কীবৰ্ড এতিয়া আহা এইটো দেখি গম পাইছে এইটো হ'ল মনিটৰ নহয় জানো আই লুক লাইক এ টিভি তাৰমানে মোক কেনেকৈ দেখিবলৈ টিভি নিচিনা হয় নাই মনিটৰটো দেখিবলৈ কেনেকৈ টিভি নিচিনা হয় নাই বাট আই এম নট এ টিভি কিন্তু মই টিভি নহয় টিভি মানে টেলিভিশন নহয় আই এম কল দ্য মনিটর মোক কি বুলি কোৱা হয় বাকি বুলি জনা তাত মই মনিটর আই হেভ এ স্ক্ৰীণ মোৰ এটা স্ক্ৰীণ আছে স্ক্ৰীণটো তো নাই আই শ্ব ইনফৰ্মেশ্যন অন দ্য স্ক্ৰীণ মানে ইনফৰ্মেশ্যন তথ্যসমূহ আমি কত কত দেখে এই স্ক্ৰীণত দেখি পাওঁ এতিয়া চোৱাটো চি পি ইউ আই এম দ্য ব্ৰেইন অফ দ্য কম্পিউটাৰ মই কৈছিলোঁ ন মই মই কি হ'লোঁ মই কম্পিউটাৰ কি হ'ল মগজু হয় নাই ব্ৰেইন আই কণ্ট্ৰল দ্য কম্পিউটাৰ মানে গোটেই কম্পিউটাৰটো কোনে কণ্ট্ৰল কৰে কোনে নিয়ন্ত্ৰণ কৰে এই চি পি ইউ আই এম কল দ্য চি পি ইউ মোৰ নাম কি চি পি ইউ চি পি ইউ মানে চি মানে চেণ্ট্ৰেল প্ৰচেছিং ইউনিট এতিয়া মাউছটোৰ বিষয়ে কি কৈছে চোৱা মাউছটোৱে কি কৈছে আই এম স্মল মই সৰু স্মল মানে সৰু আই এম অলৱেজ অন দ্য মুভ মই সদায় কি কৰিব লাগে মুভ কৰি থাকিব লাগে লৰচৰ কৰি থাকিব লাগে বুজিছা লৰচৰ কৰি থাকিব লাগে আই চাৰ্চ ফৰ থিং মই কি কৰে মই কি কৰোঁ চাৰ্চ কৰোঁ কিবা বস্তু আমি চাৰ্চ কৰোঁ বা বিচাৰি উলিয়াও আই এম কল দ্য মাউচ মোক মোক কি বুলি কোৱা হয় মাউচ বুলি কোৱা হয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল আহাচলতে আমি এক্টিভিটিছ কিনে আচল কৰোঁ এক্টিভিটিছ মানে ক্ৰিয়া কৰক নম্বৰ ওৱান কমপ্লিট দ্য চেণ্টেঞ্চেছ উইথ দ্য ৱৰ্ডছ গিভেন ইন দ্য বেগ তাৰমানে এই বেগত থকা শব্দবিলাক ব্যৱহাৰ কৰি এই খালী ঠাইবিলাক আমি পূৰ কৰিব লাগে ওৱান ইজ ডান ফৰ ইউ এটা আমাক কৰি দিয়া হৈছে বেগটোক থকা শব্দবিলাক হ'ল কীবৰ্ড মনিটৰ মাউচ টেলিভিশ্যন টাইপৰাইটাৰ প্রথম তো কি আছে আই হেভ কি আই এম এ ড্যাশ কি হব কি হব এই হব কি বোর্ড ই হবো কী বোর্ড আহ মই এই উত্তরখিনাত কৰি দিছো হেকেন তোমালকে চাই ল প্রথমত আমি চালোই যে আই এম এ কী বোর্ড হব হয় না তারপিছ কি আছে আই হ্যাভ এ আই এ ড্যাশ আছেলে কি হব এই মনিটর কি হব মনিটর তারপরে এই আই হ্যাভ এ লং টেইল আই এম এ ড্যাশ আছে ইয়াত কি হব মাউস কি হবো এই মাউস টু মা ইয়াদ আছে আই হ্যাভ টু আই এম এ ড্যা আছে ইয়াত কি হব এটা হব টাইপ রাইটার কি হব টাইপ রাইটার তার মানে টাইপ রাইটারও কি থাকে আরো কী বোর্ডরও কিস থাকে হয় না ইয়াত আছে আই হ্যাভ এ স্ক্রিন টু মোৰ স্ক্ৰীণো আছে মোৰো আই এম এ তাৰমানে কিয় থাকে টেলিভিশ্যন হ'ব এইটো টেলিভিশ্যন টেলিভিশ্যন আই হেভ এ শ্বৰ্ট টেল আই এম এ মাউচ টু মোৰ তেলটো কি আছে নেচটো সৰু কিন্তু মোৰো কি মই হ'ল মাউচ এটা মাই ডিয়াৰ ষ্টুডেণ্টছ তোমালোকে আজি এই এই এক্টিভিটিছখিনিলৈকে চা তোমালোকে ভালদৰে চাবা আৰু পাছৰখিনি মই পৰৱৰ্তী ভিডিঅ'ত মই তোমালোকক বুজাব চেষ্টা কৰিম তোমালোকে চাই থাকিবা ধন্যবাদ